নমস্কাৰ মই মজিত্ৰ আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আছামিজ হেল্প ইউটিউব চেনেল। বন্ধুসকল প্ৰতিদিনৰ দৰে আজিও কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে ভিডিঅ'টোলৈ চাই থাকিব। আৰু বন্ধুসকল যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক, যাতে যেতিয়া মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ নটিফিকেশ্যন মই সকলোতকৈ আগতে আপোনাৰ মোবাইলত যায়। বন্ধুসকল প্ৰথম খবৰটি হৈছে অসম চুক্তি ৰূপায়ণত সৰ্বোচ্চ অগ্ৰাধিকাৰ দিয়া হ'ব। মুখ্যমন্ত্ৰীয়ে গুৰুত্ব সহকাৰে লৈছে। 1985 চনৰ পিছত প্ৰথমবাৰলৈ শ্বহীদ নেখত উপস্থিত হ'ল অসম চুক্তি ৰূপায়ণ মন্ত্ৰী। 1985 চনৰ পিছত প্ৰথমবাৰলৈ শ্বহীদ নেখত উপস্থিত হ'ল অসম চুক্তি ৰূপায়ণ মন্ত্ৰী। অসম চুক্তি ৰূপায়ণৰ সন্দৰ্ভত সৌদ অসম ছাত্ৰ সন্থাৰ নেতৃত্বৰ সৈতে দীঘলীয়া আলোচনাত মিলিত হ'ল অসম চুক্তি ৰূপায়ণ বিভাগৰ মন্ত্ৰী অতুল বৰা। প্ৰায় 2 ঘণ্টাজোৰা বৈঠকৰ পিছত মন্ত্ৰী অতুল বৰাই কয় যে ৰাজনৈতিক সদিচ্ছা প্ৰকাশ কৰিছে চৰকাৰখনে। সৰ্বোচ্চ অগ্ৰাধিকাৰ দিয়া বিষয় হৈছে অসম চুক্তি ৰূপায়ণ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বহু আগ্ৰহেৰে লৈছে বিষয়টো। শ্বহীদ নেখৰ সৈতে মোৰ বহু স্মৃতি জড়িত হৈ আছে, যিহেতু মই এইখন মজিয়াৰ পৰাই গৈছোঁ। অসমৰ জনসাধাৰণৰ কেইবা দশকৰ আশা পূৰণৰ বাবে আমি আগবঢ়াইছোঁ। আছুৰ সহযোগিতাত আমি এই কাম কৰিব লাগিব। কিন্তু অসম চুক্তিৰ 6 নং দফাৰ সন্দৰ্ভত কোনো আলোচনা কৰা নাই মন্ত্ৰী অতুল বৰাই। পৰ্যায়ক্ৰমে এই সন্দৰ্ভত আলোচনা কৰাৰ আশ্বাস দিছে মন্ত্ৰীগৰাকীয়ে। ৰাজনৈতিক আৰু অৰ্থনৈতিক সুৰক্ষাৰ সন্দৰ্ভত মন্তব্য নকৰিলে মন্ত্ৰীগৰাকীয়ে। এই সন্দৰ্ভত আছুৰ মুখ্য উপদেষ্টা সমজ্জল কুমাৰ ভট্টাচাৰ্যই কয় যে এই সময়ত তেওঁ স্মাৰকপত্ৰ প্ৰেৰণ কৰিছিল আৰু আজি তেওঁ স্মাৰকপত্ৰ ল'ব পৰা হ'ল। তাৰ পিছতো তেওঁ ইয়ালৈ অহাৰ বাবে ধন্যবাদ। কোনো মন্ত্ৰীয়ে পূৰ্বে ইয়ালৈ অহা নাছিল। প্ৰথমবাৰৰ বাবে অসম চুক্তি ৰূপায়ণ বিভাগৰ মন্ত্ৰী আহিছে। আদৰণি জনাইছোঁ। অসম চুক্তি ৰূপায়ণ কৰাটোৱে মূল বিষয়। আজিৰ আলোচনা অনানুষ্ঠানিক। ইয়াৰ পিছত আনুষ্ঠানিকতা দেখিবলৈ পাম বুলি আশা কৰিছোঁ। 6 নং দফা, 7 নং দফা, কাগজ কল সকলো কথাই গুৰুত্বপূৰ্ণ। ইতিবাচক সিদ্ধান্ত লোৱা হ'ব বুলি অতুল বৰাই কৈছে। আমাক লাগে ফলাফল। অসম চুক্তিৰ প্ৰত্যেকটো দফা সময়ৰ ভিতৰত ৰূপায়ণ কৰা হ'ব বুলি ভাবিছোঁ। সভাপতি দীপাংকৰ নাথে কয় যে আমি আশা কৰিছোঁ, কিন্তু কাৰ্যকৰী হোৱাৰ পিছতহে আমি আশ্বস্ত হ'ব পাৰিম। অসম চুক্তিৰ কেইবাটাও দফা আগবাঢ়িছে যদিও সম্পূৰ্ণ হোৱা নাই। অতুল বৰাই আগবঢ়াই নিব বুলি ভাবিছোঁ। বন্ধুসকল তাৰপিছৰ খবৰটি হৈছে আজিৰে পৰা ৰাজ্যত বন্ধ কৰি দিয়া হ'ল আন্তঃজিলা যাতায়াত ব্যৱস্থা। ৰাজ্যৰ বৰ্ধিত কৰ'না সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি আজি অৰ্থাৎ 21 মে শুকুৰবাৰৰ পৰা অসমত 15 দিনৰ বাবে বন্ধ কৰি দিয়া হ'ল আন্তঃজিলা যাতায়াত ব্যৱস্থা। আজিৰ পৰা 15 দিনৰ ভিতৰত আপুনি এখন জিলাৰ পৰা আন এখন জিলালৈ যাব নোৱাৰিব। এই কঠোৰ নিৰ্দেশনা জাৰি কৰিছে অসম চৰকাৰে। বন্ধুসকল তাৰপিছৰ খবৰটি হৈছে 200% গেৰাণ্টি। এদিনৰ পৰা 4 দিনৰ ভিতৰত ৰিতুল শইকীয়া ঘূৰি আহিব ঘৰলৈ। এই মন্তব্য আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাৰ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আহ্বানৰ পাছতে আলফা স্বাধীনৰ সেনাধ্যক্ষ পৰেশ বৰুৱাই প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এক আহ্বানৰ পাছতেই অন্তৰ কোমলিল আলফা স্বাধীনৰ সেনাধ্যক্ষগৰাকীৰ। হিমন্ত বিশ্ব শৰ্মাই জনাইছে যে ম্যানমাৰৰ আলফাৰ সেনা ছাউনীত ৰিতুল শইকীয়া সুস্থ হৈ আছে। পৰেশ বৰুৱাক অনুৰোধ ৰিতুল শইকীয়াক মুকলি কৰি দিয়ক। প্ৰয়োজনত আমি লৈ আহিম বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে কয়। ONGCয়ে থলুৱাক নিযুক্তি দিয়াৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে ব্যৱস্থা ল'ব আৰু ONGC কৰ্তৃপক্ষই মুখ্যমন্ত্ৰীৰ কথা শুনি লোৱা বুলি কয়। মুৰ্গীটো জীয়াই ৰাখিব লাগিব, মাৰি পেলালে ক'ৰ পৰা কণী পাৰিব। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এইদৰে কয়। পৰেশ বৰুৱাই 3 মাহ যুদ্ধবিৰতিৰ কথা কৈছে যদিও তাতকৈ আৰু এখোজ আগুৱাই ৰিতুল শইকীয়াক পুনৰ মুকলি কৰি দিবলৈ আহ্বান জনাই মুখ্যমন্ত্ৰীয়ে কয় যে ইয়াত কোনো ৰাষ্ট্ৰৰ দাম্ভিকতা নাই বা মুখ্যমন্ত্ৰীৰ দাম্ভিকতা নাই। ৰিতুলৰ সন্তানৰ চকুত দেখি অহা পিতৃৰ অভাৱ পৰিয়ালৰ অন্তৰ ৰিক্ত হৈ আছে। সেয়েহে ৰিতুলক এৰি দিয়ক আৰু মোৰ অনুৰোধ পৰেশ বৰুৱাই শুনিব। অসমৰ উন্নয়নৰ বাবে ONGCয়ে কাম কৰিব, সেয়া মুখ্যমন্ত্ৰী হিচাপে তেওঁ দায়িত্ব ল'ব বুলি দাবী কৰে। তাৰ পাছত এটা ব্যক্তিগত টেলিভিছন চেনেলৰ মুখ্য সম্পাদকলৈ ফোন কৰি পৰেশ বৰুৱাই কয় যে 200% গেৰাণ্টি। এদিনৰ পৰা 4 দিনৰ ভিতৰত ৰিতুল শইকীয়া ঘৰলৈ ঘূৰি আহিব। ইপিনে মুখ্যমন্ত্ৰীয়ে ONGCক লৈ লোৱা দায়িত্বৰ বাবে তেওঁক ধন্যবাদ জনোৱাৰ লগতে কাৰ্যক্ষেত্ৰত ৰূপায়িত কৰিবলৈ মুখ্যমন্ত্ৰীক আহ্বান জনাই আলফা স্বাধীনৰ সেনাধ্যক্ষ পৰেশ বৰুৱাই। বন্ধুসকল তাৰপিছৰ খবৰটি হৈছে প্ৰাক্তন সাংসদ বিশ্বজিৎ দৈমাৰী অসম বিধানসভাৰ অধ্যক্ষ হিচাপে মনোনীত। ৰাজ্যসভাৰ প্ৰাক্তন সাংসদ তথা পানেৰীৰ বিধায়ক বিশ্বজিৎ দৈমাৰীক অসম বিধানসভাৰ অধ্যক্ষ হিচাপে মনোনীত কৰা হৈছে। আনহাতে বিধানসভাৰ উপাধ্যক্ষ হিচাপে মনোনীত কৰা হৈছে বকাজানৰ বিধায়ক ডাক্তৰ নোমল মমিনক।
ৰাজ্যিক বিজেপিয়ে জাৰি কৰা এক বিবৃতিত কোৱা হৈছে বিজেপিৰ ৰাজ্যিক সমিতিৰ বৈঠকত প্ৰাক্তন সাংসদ তথা জ্যেষ্ঠ বিধায়ক বিশ্বজিৎ দৈমাৰীক অসম বিধানসভাৰ পৰৱৰ্তী অধ্যক্ষ আৰু ডাক্তৰ নমল মুমিনক বিধানসভাৰ উপাধ্যক্ষ হিচাপে মনোনীত কৰা হৈছে। প্ৰাক্তন সাংসদগৰাকীয়ে ফেচবুকত লিখিছে যে তেওঁ অসম বিধানসভাৰ 21তম অধ্যক্ষৰ বাবে নমিনেশ্যন দাখিল কৰিছে আৰু ৰাজ্যিক আৰু ৰাষ্ট্ৰীয় পৰ্যায়ৰ সকলো দলৰ নেতালৈ কৃতজ্ঞতা জ্ঞাপন কৰে। ইফালে বিধানসভাৰ উপাধ্যক্ষ হিচাপে মনোনীত ডাক্তৰ নমল মুমিন বোকাজানৰ পৰা দ্বিতীয়বাৰৰ বাবে বিধায়ক হিচাপে নিৰ্বাচিত হৈছে। ডাক্তৰ মুমিনে 1999 চনতে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ পৰা MBBS সম্পূৰ্ণ কৰিছিল আৰু অসম চিকিৎসা মহাবিদ্যালয়ৰ পৰা MD ডিগ্ৰী লাভ কৰিছিল। ইফালে নতুন চৰকাৰ গঠনৰ পিছত বিধানসভাৰ প্ৰথমখন অধিৱেশন শুক্ৰবাৰ অৰ্থাৎ 21 মে'ৰ পৰা আৰম্ভ হ'ব। বন্ধুসকল, তাৰপিছৰ খবৰটিয়ে হৈছে অসমত পুনৰ দ্ৰুতগতিত বৃদ্ধি পাই আছে কৰ'না ভাইৰাছত আক্ৰান্ত হোৱা আৰু মৃত্যু হোৱা লোকৰ সংখ্যা। অসমত বিগত 24 ঘণ্টাত নতুনকৈ পুনৰ 6,000ৰো অধিক লোক আক্ৰান্ত হৈছে মহামাৰী COVID-19ত। বিগত 24 ঘণ্টাত অসমত হ্ৰাস পাইছে মৃত্যুৰ সংখ্যা। বৃহস্পতিবাৰৰ দিনটোত মৃত্যু হয় 74 জন লোকৰ। আনহাতে বৃহস্পতিবাৰে ৰাজ্যত কোভিড পৰীক্ষাৰ সংখ্যাই 1 লাখৰ ঘৰ অতিক্ৰম কৰিছে। যোৱা 24 ঘণ্টাত কৰা হয় 1,02,684 জন লোকৰ কোভিড পৰীক্ষা। ইয়াৰে 6,571 জন লোকৰ ফলাফল কোভিড পজিটিভ আহে। দিনটোত আক্ৰান্তৰ হাৰ হৈছে 6.40%। কামৰূপ মহানগৰ জিলাত বিগত 24 ঘণ্টাত 1,084 জন লোক কৰোণাত আক্ৰান্ত হয়। সম্প্ৰতি ৰাজ্যখনত কোভিডৰ পৰা আৰোগ্য হোৱা লোকৰ হাৰ হৈছে 84.25%। বন্ধুসকল, তাৰপিছৰ খবৰটিয়ে হৈছে অসমৰ বহু ঠাইত আগন্তুক 3 দিনলৈ থাকিব মজলীয়া বৰষুণ। এইসমূহ ঠাইত 30ৰ পৰা 40 কিলোমিটাৰ গতিবেগত আহিব পাৰে ধুমুহা। বতৰ বিজ্ঞান কেন্দ্ৰই দিলে আগজাননী। অহা 24 ঘণ্টাৰ ভিতৰত অসম আৰু মেঘালয়ৰ কিছু কিছু ঠাইত 30ৰ পৰা 40 কিলোমিটাৰ বেগত ধুমুহা হোৱাৰ লগতে ধাৰাসাৰ বৰষুণৰ সম্ভাৱনা আছে। লগতে অৰুণাচল প্ৰদেশতো হ'ব ধাৰাসাৰ বৰষুণ। অহা 22 মে'ত অসম আৰু মেঘালয়ৰ কিছু কিছু ঠাইত 40ৰ পৰা 50 কিলোমিটাৰ গতিবেগত ধুমুহাৰ লগতে কিছু পৰিমাণৰ বৰষুণ আৰু ঢেৰেকনিৰ সম্ভাৱনাৰ আগজাননী সদৰি কৰিলে বৰঝাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই। তাৰোপৰি অহা 24 ঘণ্টাৰ ভিতৰত অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ বহুকেইখন ৰাজ্যত হ'ব মজলীয়া বৰষুণ। আজিৰ পৰা অহা 22 মে'লৈকে অসম, মেঘালয় আৰু অৰুণাচল প্ৰদেশৰ কিছু ঠাইত ধাৰাসাৰ বৰষুণ আহিব যদিও অসম, মেঘালয় আৰু অৰুণাচল প্ৰদেশৰ বহু ঠাইত মজলীয়া বৰষুণ হোৱাৰ উপৰিও উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্য নাগালেণ্ড, মণিপুৰ, মিজোৰাম আৰু ত্ৰিপুৰাৰ কিছু ঠাইত মজলীয়া বৰষুণ হোৱাৰ সম্ভাৱনা আছে। আনহাতে বৰঝাৰস্থিত বতৰ বিজ্ঞান কেন্দ্ৰই জানিবলৈ দিয়া মতে অহা 24 মে'ৰ পিছৰ পৰা লাহে লাহে উত্তৰ পূৰ্বাঞ্চলত বৰষুণৰ হাৰ হ্ৰাস পোৱাৰ সম্ভাৱনা আছে। বন্ধুসকল, তাৰপিছৰ খবৰটিয়ে হৈছে অৱশেষত দেৱব্ৰত শইকীয়াকে নিৰ্বাচিত কৰা হ'ল বিধানসভাৰ কংগ্ৰেছ বিধায়িনী দলৰ দলপতি। আজি ৰাজ্যৰ পঞ্চদশ বিধানসভাৰ প্ৰথম অধিৱেশনৰ আগদিনা কংগ্ৰেছে বিধায়ক তথা কংগ্ৰেছ নেতা দেৱব্ৰত শইকীয়াক পুনৰ বিধানসভাৰ কংগ্ৰেছ বিধায়িনী দলৰ দলপতি ৰূপে নিৰ্বাচিত কৰিছে। দিল্লীৰ হাইকমাণ্ডৰ পৰ্যালোচনাত থকা বিৰোধী দলপতিৰ বিষয়টো আজি দিল্লীৰ পৰা পঠোৱা তালিকাৰ পিছত ইমানতে অন্ত পৰে। আনহাতে উপদলপতি ৰূপে ৰকিবুল হুছেইনক, চিফ হুইপ ৰূপে ৱাজেদ আলী চৌধুৰীক আৰু ৰূপজ্যোতি কৰ্মীক বিধায়িনী দলৰ সচিব ৰূপে নিৰ্বাচিত কৰা হৈছে। লগতে কংগ্ৰেছ বিধায়িনী দলৰ উপ চিফ হুইপ ৰূপে কমলক্ষদেৱ পুৰকায়স্থ, মুখপাত্ৰ ৰূপে সুশান্ত বৰগোহাঁই আৰু ট্ৰেজাৰাৰ ৰূপত ৰেকিবুদ্দিন আহমেদক নিৰ্বাচিত কৰা হৈছে বুলি এক বিবৃতিযোগে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই জানিবলৈ দিছে। বন্ধুসকল, তাৰপিছৰ খবৰটিয়ে হৈছে সাৱধান, বতাহত 10 মিটাৰ পৰ্যন্ত যাব পাৰে কৰ'না ভাইৰাছ। কেন্দ্ৰীয় চৰকাৰে কৰি দিলে সতৰ্ক। মানুহক আতংকিত হোৱাৰ পৰিৱৰ্তে বিজ্ঞানসন্মতভাৱে কৰ'না ভাইৰাছৰ বিৰুদ্ধে যুঁজ দিবলৈ কেতবোৰ পৰামৰ্শ আৰু সতৰ্কবাণী জাৰি কৰিছে ভাৰত চৰকাৰৰ প্ৰধান বিজ্ঞান উপদেষ্টাৰ কাৰ্যালয়ে। বৃহস্পতিবাৰে জাৰি কৰা জাননীৰ জৰিয়তে ঘৰ আৰু কাৰ্যালয়ৰ কোঠাসমূহত বতাহ সোমাব পৰা ব্যৱস্থা, ভেণ্টিলেশ্যন কৰাৰ লগতে ৰাজহুৱা স্থানসমূহ সামাজিক দূৰত্ব পালন কৰিব পৰাকৈ আহল বহল কৰাৰ পোষকতা কৰিছে ভাৰত চৰকাৰৰ প্ৰধান বিজ্ঞান উপদেষ্টাৰ কাৰ্যালয়ে। চৰকাৰক এই দিশত পদক্ষেপ ল'বলৈ জনাইছে আহ্বান। লগতে কোৱা হৈছে যে কৰ'না ভাইৰাছৰ প্ৰধান বাহক হৈছে এৰ'ছলছ আৰু ড্ৰপলেটছ। এজন সংক্ৰমিত লোকৰ মুখ বা নাকৰ পৰা নিৰ্গত হোৱা ক্ষুদ্ৰ টপাল ড্ৰপলেট 2 মিটাৰ গতি কৰি মাটিত পৰে। কিন্তু তেনে ব্যক্তিৰ মুখ বা নাকৰ পৰা নিৰ্গত হোৱা এৰ'ছল বতাহত 10 মিটাৰ পৰ্যন্ত গতি কৰিব পাৰে। অৰ্থাৎ 10 মিটাৰ দূৰত্বত থকা মাস্ক নিপিন্ধা এজন সংক্ৰমিত ব্যক্তিৰ পৰাও অন্য এজন মাস্ক নিপিন্ধা সুস্থ ব্যক্তিলৈ কৰ'না ভাইৰাছ আহিব পাৰে। লগতে জাননীখনত COVID-19 মহামাৰীক প্ৰতিহত কৰিবলৈ মাস্ক পৰিধান আৰু সামাজিক দূৰত্ব পালনৰ লগতে বতাহ অহা যোৱা কৰিব পৰা মুকলি কোঠাৰ ব্যৱহাৰত গুৰুত্ব আৰোপ কৰিবলৈ
পৰামৰ্শ আগবঢ়োৱা হয়। শীততাপ নিয়ন্ত্ৰিত বন্ধ কোঠাত ভাইৰাছ পৰিবাহী বায়ুৰ অৱস্থিতি বতাহ চলাচলৰ ব্যৱস্থা থকা কোঠাতকৈ অধিক বুলি উল্লেখ কৰা হয় জাননীখনত। সেয়েহে জৰুৰীকালীনভাৱে গাঁও তথা চহৰত ঘৰ আৰু কাৰ্যালয়ৰ কোঠাসমূহত বতাহ সোমাব পৰা ব্যৱস্থা ভেণ্টিলেশ্যন আৰু ৰাজহুৱা স্থানসমূহত সামাজিক দূৰত্ব পালন কৰিব পৰাকৈ আহল বহল কৰাৰ পোষকতা কৰা হয় জাননীখনত। যিহেতু এজন সংক্ৰমিত ব্যক্তিৰ লক্ষণ নাথাকিলেও মুখ বা নাকৰ পৰা ভাইৰাছযুক্ত ড্ৰপলেট বা এৰচেল নিৰ্গত হ'ব পাৰে। সেয়েহে সকলোকে দুখন মাস্ক নতুবা N95 মাস্ক পৰিধান কৰি থাকিবলৈ পৰামৰ্শ দিছে প্ৰধান বিজ্ঞান উপদেষ্টাৰ কাৰ্যালয়ে। বন্ধুসকল, তাৰপিছৰ খবৰটি হৈছে ৰেলত যাতায়াত কৰা সকলৰ বাবে গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যৰ ৰেল যাত্ৰীসকলৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ। অসমত বৰ্তমান অব্যাহত আছে স্থানীয় যাত্ৰীবাহী ৰেলৰ চলাচল। লগতে চলি আছে স্থানীয় দূৰণিবতীয়া যাত্ৰীবাহী ৰেলো। উত্তৰ পূব সীমান্ত ৰেলৱেৰ তৰফৰ পৰা এই পৰ্যন্ত বাতিল কৰা হোৱা নাই কোনো স্থানীয় যাত্ৰীবাহী ৰেলৰ চলাচল। এই কথা সংবাদ মাধ্যমক জনালে উত্তৰ পূব সীমান্ত ৰেলৱেৰ মুখ্য জনসম্পৰ্কৰক্ষী বিষয়া নৃপেন ভট্টাচাৰ্যই। উল্লেখযোগ্য যে আজিৰ পৰা ৰাজ্যজুৰি বন্ধ কৰা হৈছে আন্তঃজিলা যাতায়াত ব্যৱস্থা। অৱশ্যে ৰেলৱেৰ ক্ষেত্ৰত বৰ্তমানলৈকে ৰাজ্য তথা কেন্দ্ৰীয় চৰকাৰৰ পৰা কোনো নিৰ্দিষ্ট নিৰ্দেশনা অহা নাই বুলি প্ৰকাশ কৰে বিষয়াগৰাকীয়ে। সান্ধ্য আইনৰ সময়ছোৱাত শেহতীয়াকৈ বৃদ্ধি পাইছে যাত্ৰীবাহী বাহনৰ ভাড়াসমূহ, কিন্তু ৰেলৱেৰ টিকটৰ ক্ষেত্ৰত কোনো ভাড়া বৃদ্ধি পোৱা নাই। স্থানীয় যাত্ৰীসকলৰ সুবিধাৰ বাবে উত্তৰ পূব সীমান্ত ৰেলৱে অব্যাহত ৰাখিছে স্থানীয় যাত্ৰীবাহী ৰেলৰ চলাচল। একাংশ ৰেলযাত্ৰীয়ে স্থানীয় যাত্ৰীবাহী ৰেলৰ চলাচল বাতিল নকৰিবলৈ অনুৰোধ জনোৱা বুলি উল্লেখ কৰে বিষয়াগৰাকীয়ে। যাত্ৰাৰ প্ৰাক্ষণত ৰেলসমূহক কৰা হয় সম্পূৰ্ণ চেনিটাইজেশ্যন। ৰেল যাত্ৰাৰ সময়ত যাত্ৰীসকলে মানি চলিব লাগিব কোভিড প্ৰট'কল। যাত্ৰীসকলে ৰেল যাত্ৰাৰ সময়ত পিন্ধিব লাগিব বাধ্যতামূলক ফেচ মাস্ক, পালন কৰিব লাগিব সামাজিক দূৰত্বৰ নীতি। অন্যথা কোভিড প্ৰট'কল ভংগকাৰীক ৰেলৱে বিহিব আৰ্থিক জৰিমনা, লোৱা হ'ব আইনী ব্যৱস্থাও। ইতিমধ্যে প্ৰট'কল ভংগকাৰী একাধিক যাত্ৰীক ৰেল বিভাগৰ তৰফৰ পৰা বিহা হৈছে আৰ্থিক জৰিমনা। বন্ধুসকল, তাৰপিছৰ খবৰটি হৈছে ৰাজ্যত 15 দিনৰ ভিতৰত কোভিড পৰিস্থিতি উন্নত হোৱাৰ সম্ভাৱনা। এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। ৰাজ্যত শেহতীয়া কোভিড পৰিস্থিতি অতিকৈ ভয়াৱহ ৰূপ ধাৰণ কৰাৰ সময়ত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কোভিড পৰিস্থিতিৰ সন্দৰ্ভত এক গুৰুত্বপূৰ্ণ মন্তব্য প্ৰকাশ কৰা বা এক প্ৰকাৰৰ অভয়বাণী দিয়া পৰিলক্ষিত হৈছে। বৰপেটা চিকিৎসা মহাবিদ্যালয়ত উপস্থিত হৈ তেওঁ কোভিড পৰিস্থিতিৰ বুজ লৈ সংবাদ মাধ্যমৰ আগত অভয়বাণী দি কয় যে ৰাজ্যত 15 দিনৰ ভিতৰত কোভিড পৰিস্থিতি উন্নত হোৱাৰ সম্ভাৱনা আছে। বন্ধুসকল, তাৰপিছৰ খবৰটি হৈছে ব্লেক ফাংগাছক মহামাৰী হিচাপে ঘোষণা কৰক। ৰাজ্য চৰকাৰসমূহলৈ কেন্দ্ৰীয় চৰকাৰৰ এই আহ্বান। ব্লেক ফাংগাছ তথা মুকুৰ মাইকোচিছক মহামাৰী হিচাপে গণ্য কৰিবলৈ আৰু ৰাজ্য চৰকাৰসমূহক ঘোষণা কৰিবলৈ আহ্বান জনালে কেন্দ্ৰীয় চৰকাৰে। বুধবাৰে কেন্দ্ৰীয় চৰকাৰে কয় যে ব্লেক ফাংগাছক মহামাৰী ব্যাধি আইন 1987ৰ অধীনত এটা মহামাৰী হিচাপে ৰাজ্য চৰকাৰসমূহে গণ্য কৰিব লাগে। এই সংক্ৰান্তত কেন্দ্ৰীয় চৰকাৰৰ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ৰ যুটীয়া সচিব লৱ আগৰৱালাই ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলসমূহলৈ এখন পত্ৰ প্ৰেৰণ কৰিছে। পত্ৰখনত কোৱা হৈছে যে সকলো চৰকাৰী আৰু ব্যক্তিগত স্বাস্থ্য খণ্ডই কেন্দ্ৰীয় চৰকাৰ আৰু ICMR আগবঢ়োৱা ব্লেক ফাংগাছৰ চিকিৎসা পদ্ধতিৰ নিৰ্দেশনাসমূহ মানি চলিব লাগিব। ব্লেক ফাংগাছ সংক্ৰমণৰ সন্দেহযুক্ত আৰু নিশ্চিত কেছসমূহৰ তথ্যসমূহ মুখ্য চিকিৎসা বিষয়া আৰু পাছত IDSP ছাৰ্ভিলেন্স ছিষ্টেমৰ জৰিয়তে স্বাস্থ্য বিভাগলৈ প্ৰেৰণ কৰাটো বাধ্যতামূলক বুলি পত্ৰখনত কোৱা হৈছে। উল্লেখযোগ্য যে হাৰিয়ানাকে ধৰি কেইবাখনো ৰাজ্যত ইতিমধ্যে ব্যাপক ব্লেক ফাংগাছ সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্যসমূহত ইয়াক মহামাৰী হিচাপে গণ্য কৰিছে।